নমস্কাৰ মই গীতাঞ্জলি শৰ্মা পুনৰ এটা নতুন ভিডিও লৈ আহিছো ৰাতি শুৱাৰ সময়ত আপুনি স্নোৰ কৰে নেকি আপোনাৰ নাকৰ পৰা শব্দ হয় নেকি নাকৰ ঘৰঘৰনি বুলি যে কয় হেয়া কৰে নেকি আপুনি হয়তো আপুনি নকৰিলেও আপোনাৰ পাৰ্টনাৰে কৰিব পাৰে আজিৰ এই ভিডিওটোত স্নোৰিংৰ যে সমস্যা তাক কেনেদৰে দূৰ কৰিব তাৰ ওপৰত কথা পাতিম স্নোৰিং নাকৰ ঘৰঘৰনি বহুতেই বেছি আমনিদায়ক আপুনি শুই আছে আৰু আপোনাৰ ওচৰত শুই থকা ব্যক্তিজনে নাকেৰে শব্দ কৰি আছে হেয়া তেখেতে জানি বুজি কৰা নাই কিন্তু তথাপিও আপোনাৰ টোপনিত ব্যাঘাত জন্মে একেখন বিছনাতে নাকেৰে এনেকে শব্দ কৰা মানুহ এজনৰ লগত শুৱাটো কিমান বেছি বিৰক্তিকৰ হয়তো কাৰোবাৰ টোপনি আহি যায় নতুবা এনেকুৱা লোক আছে যাৰ নাকৰ শব্দ শুনিলে টোপনি ভাঙি যায় আপুনি যোগা কৰি নাকেৰে শব্দ হোৱা এই সমস্যাক বহু পৰিমাণে নাইকিয়া কৰিব পাৰে আহক যদি আপোনাৰ নাকৰ শব্দ উঠে তেতিয়াহলে আপুনি কি কৰিব হেয়া জানি লওঁ আৰামকে বহি লব বিছনাত বহিব পাৰে চকীত বহিব পাৰে নতুবা যোগা মেটৰ ওপৰতো বহিব পাৰে চকু দুটা মুদিব লাগিব কিন্তু প্ৰথমতে মই আপোনালোকক দেখুৱাম কেনেকৈ কৰিব নাকেৰে উশাহটো লব ইনহেল খুব আৰামকে কিন্তু যেতিয়া এক্সহেল কৰিম উশাহটো এৰিম হেয়া বহুত ফোৰ্সফুলি কৰিম যেন আমি নাকটো ক্লিয়াৰ কৰিব বিচাৰিছো চাই লব এবাৰ কৰি দেখুৱাম বেক ষ্ট্ৰেইট চকু দুটা মুদিছো উশাহ নৰ্মেলকে লৈছো ইনহেল একদম নৰ্মেল যেতিয়া এক্সহেল কৰিম নাকেৰে কৰিম খুব জোৰকে এগেইন নৰ্মেল উশাহ যেতিয়া এৰিম বুজিছে এনেকে আপোনালোকে প্ৰেক্টিস কৰক 5 to 10 times মানে এবাৰত বহি 5 পৰা 10 বাৰ কৰিব এদিনত আপোনালোকে 3 বাৰকে কৰিব পাৰে প্ৰথম টেকনিকটো শিকিলো তেন্তে আহক এতিয়া নেক্সট টেকনিকটো শিকিলো খুব সহজ প্ৰক্ৰিয়া মই যেনেকে দেখুৱাম তেনেকে কৰিব মুখত হাৱা হুমাই লম নাক দুটা বন্ধ কৰিম দেন এগেইন মুখেৰে হাৱাখিনি উলিয়াই দিম কেনেকে বুজিলে মুখৰ ভিতৰত যিমান বায়ু আছে তাক ধৰি ৰাখিব নাক বন্ধ যিমানখিনি সময় তেনেকে হোল্ড কৰিব পাৰে কৰক তাৰ পিছত মুখেৰে খুব জোৰকে হে হাৱাখিনি উলিয়াই দিয়ক আকৌ এবাৰ এটো সদায় প্ৰেক্টিস কৰিব দিনত 3 বাৰকে আৰু এবাৰত 5 পৰা 7 বাৰ এতিয়া একদম হেখৰ টেকনিকটো শিকি লওঁ কি কৰিব সাইডত চাব লাগিব আৰু জিভাখন উলিয়াব লাগিব মই কৰি দেখুৱাইছো প্ৰথমতে লেফটত কৰিম বেক ষ্ট্ৰেইট থাকিব দেন ৰাইট খুব সিম্পল সাইডত চাইছো জিভাখন উলিয়াইছো বুলি ঠিক আছে এগেইন খুব সহজ এই তিনিটা টেকনিক ডেইলি প্ৰেক্টিস কৰক বেলেগ বেলেগ সময়ত কৰিব পাৰে নতুবা এটা কাম কৰিব পাৰে এটা টেকনিক কেদিনমান কৰক দেন বেলেগ এটা টেকনিক কৰক আৰু থাৰ্ড টেকনিকটো কেদিনমান পিছত কৰক নতুবা সদায় গোটেই কেটা টেকনিক কৰিব পাৰে অকমান আপোনালোকে কমাই দিব পাৰে সময় মানে 5 বাৰ নকৰি 3 বাৰকে কৰক আৰু যেটুক মই 5 বাৰ বা নাইবা 10 বাৰ কৰিব কৈছো হেতু 7 বাৰকে কৰক নাকৰ ঘুৰঘুৰণি নাইকিয়া কৰাৰ আৰু দুটা খুব সহজ উপায় আপোনালোকে এনেকে সাইডত হোৱা কৰক কাটি হৈ এনেকে নহয় আৰু যদি আপোনাৰ ওজন বাঢ়িছে তেতিয়ালে অতি সোনকালে ওজন কমাও তেন্তে আজিলৈ আহিছো এটা নতুন ভিডিঅলৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম stay happy and stay healthy love you all